মাজুলী সংহত শিশু উন্নয়ন প্ৰকল্পৰ সৌজন্যত আমাৰ গৰমূৰ চাৰ্কেলৰ সহযোগত আমি আজি ইচিডিএ কাৰ্যসূচী অনুষ্ঠিত কৰিলোঁ। ইচিডিএ অৰ্থাৎ আৰ্লি চাইল্ডহুড কেয়াৰ এডুকেশ্যন, পাক শৈশৱ শিশুৰ শিক্ষা আৰু যতন, এই বিষয়টো আমাৰ অংগনবাদী কেন্দ্ৰত হৈ থাকে। আৰু ইচিডিএটো আমাৰ মাহটোৰ 19 তাৰিখে আমাৰ পতা হয়। যিহেতু এইবাৰ আমাৰ উৎসৱমুখৰ আমাৰ কাৰ্যসূচী আছিলে ইচিডিএটো, যিহেতু অন্যান্য ঠাইত ধৰি লওক এতিয়া শাৰদীয় উৎসৱ, দুৰ্গা পূজা বা অন্যান্য হৈছে, সেইখিনি পাতি আছে। কিন্তু বিশেষকৈ মাজুলীত আমাৰ শাৰদীয় উৎসৱ বুলিলে ৰাসেই আমাৰ গোটেই হয়। গতিকে আমাৰ বিভিন্ন ঠাইত গোটেই ৰাস হয়। আমাৰ অংগনবাদী কৰ্মীসকলেও আমাৰ যিবোৰ কেন্দ্ৰ আছে তাতো আমাৰ শিশুসকলক শিক্ষা দিয়াৰ লগতে নাচ গান আজি বিভিন্ন তেওঁলোকক শিকায়। কিন্তু আমাৰ যিহেতু এইবাৰ ৰাস, সেয়েহে ৰাসৰ এটা মানে তেওঁলোকক সম্যক জ্ঞান দিবৰ কাৰণে আমি আজি এই কাৰ্যসূচীটো হাতত ল'লোঁ। ৰাসৰ যিটো এটা খণ্ড আমাৰ শিশুলীলা, সেই শিশুলীলা আমাৰ 6 বছৰ তলৰ শিশুসকলে যিবোৰ নাচ গান কৰে তাৰ ভিতৰতে আমাৰ শিশুসকলকো আমাৰ এই নাচ গানৰ জৰিয়তে শিশুসকলক ৰাস নৃত্য শিকাইছে। গতিকে আমি আজি তেওঁলোকক সেই ৰাস নৃত্যৰ জৰিয়তে আমাৰ এই কাৰ্যসূচীটো প্ৰদৰ্শন কৰিছোঁ। তাৰ বাদেও আমাৰ বিভিন্ন কাৰ্যসূচী আছে, আমাৰ যিবোৰ ইচিডিএত কাৰ্যসূচী কৰা হয়। গতিকে সেয়েহে আজি আমি এই ৰাস নৃত্যটো আমাৰ কেইটামান কণ কণ শিশুক লৈ পেলাই আমাৰ 3টা কেন্দ্ৰ, আমাৰ গড়মূৰ সদৰ আছে, সৰুসত্ৰ অংগনবাদী কেন্দ্ৰ আছে, এনেকৈ কাৰ্টুনপুলি আছে, আমি 3টা কেন্দ্ৰৰ শিশুসকলক লৈ আজি আমি ৰাস নৃত্য প্ৰদৰ্শন কৰিলোঁ। আৰু আমাৰ নৃত্য আছে, আমাৰ আৰি নৃত্য দিলে, যিটো সৰু ছোৱালী এজনী নাছিলে, নিদ্ৰাদেৱী নাছিলে, আৰু বহুত আছে। আমি গোটেইখিনি আমি আজি প্ৰদৰ্শন কৰিব পৰা নাই যিহেতু আমাৰ কম। এইটো আছিলে আমাৰ শিশু উন্নয়ন প্ৰকল্পৰ মাজুলীৰ শেষৰ কাৰ্যসূচী, সেয়েহে আজি আমি গড়মূৰ চাৰ্কেলৰ সহযোগত আমি আজি আনুষ্ঠানিকভাৱে ইয়াত কৰিলোঁ। আমাৰ আৰু বহুত কাৰ্যসূচী আছে, গতিকে আমি আজি এই শিশুলীলাৰে আমাৰ কাৰ্যসূচীটো আজি আমি সমাপ্ত কৰিছোঁ।